এখন গাঁৱত পংকজ নামৰ এজন ল'ৰা আছিল। পংকজ বহুত চিধা চাধা আৰু দেখিবলৈ বৰ ধুনীয়া আছিল, কিন্তু পংকজে বিয়া পতা নাছিল। সেইবাবে এদিন তাৰ মাক দেউতাকে তাক ক'লে, পংকজ তুমি এতিয়া বিয়াখন পাতি লোৱা। পংকজ, মায়ে ঠিক কথাই কৈছে, তুমি সোনকালে বিয়াখন পাতি লোৱা। তোমাৰ কিন্তু বিয়া পতাৰ বয়স হৈ গৈছে, বয়স কিন্তু ৰৈ নাথাকে। কেইদিনমানৰ পাছত তোমাক ল'ৰা ছোৱালীবোৰে খুৰা বুলি মাতিব, খুৰা বুলি। মোৰ মৰমৰ মা দেউতা, তোমালোকে বেছিকৈ চিন্তা কৰি নাথাকিবা, মই বাৰু অতি সোনকালেই বিয়া পাতিম দিয়া। এদিন ৰাতি পংকজে ঘৰলৈ বুলি আহি আছিল, তেতিয়া সি হাবিতে এজনী ছোৱালী বহি থকা দেখিলে। আৰে, ইমান ধুনীয়া ছোৱালী এইজনী, ইমান ৰাতিখন ইমান ঘন হাবিখনত কি কৰি আছে? কেনেবাকৈ এই ছোৱালীজনী চোৰেল নহয়তো? পংকজ, ইয়াৰ পৰা সোনকালে পলা, নহলে কিন্তু তোৰ বিপদ হ'ব। পংকজ তাৰ পৰা যাবলৈ ধৰিছিল, তেতিয়াই ছোৱালীজনীয়ে কন্দাৰ শব্দ তাৰ কাণত পৰিলে। তেতিয়াই সি উভতি আহি ছোৱালীজনীৰ ওচৰ পালেহি। ঐ ছোৱালী, তই ইমান ৰাতিখন এই ঘন হাবিখনত অকলে অকলে কি কৰি আছ? তোৰ ঘৰ দুৱাৰ নাই নেকি? মোৰ নামটো সংগীতা। মই মোৰ ভালপোৱা ল'ৰাজনৰ সৈতে ইয়াতে বিয়া হ'বলৈ আহিছিলোঁ, কিন্তু সেই ল'ৰাজনে মোৰ লগত বিশ্বাসঘাতকতা কৰিলে। মইনো বাৰু এতিয়া ঘৰলৈ কেনেকৈ উভতি যাওঁ? সেইবাবে মই ইয়াতেই বহি আছো। ৰ'বচোন ৰ'ব, আপুনি নাকান্দিব। আপুনি নহ'লে এটা কাম কৰক, আপুনি মোৰ লগত মোৰ ঘৰলৈ বলক। মোৰ ঘৰত মোৰ মা দেউতা আছে, মোৰ মা দেউতাক লগ পালে আপুনি বহুত ভাল পাব। আৰু যেতিয়া এই সকলোবোৰ ঠিক হৈ যাব, তেতিয়া আপুনি আপোনাৰ ঘৰলৈ উভতি যাব। নাই নাই, মই আপোনাৰ ওপৰত বুজা হ'ব নোৱাৰো, মই এই হাবিখনতেই থাকিম। নাই নাই, আপুনি মোৰ লগত যাবই লাগিব, কিন্তু তাৰ আগতে আপুনি আপোনাৰ ভৰিকেইটা মোক দেখুৱাওকচোন। মই শুনিছোঁ হাবিত বোলে চোৰেল থাকে, আৰু চোৰেলৰ ভৰিকেইটা বোলে ওলোটা। সংগীতা পংকজৰ লগত যাবলৈ মান্তি হ'ল, কিন্তু সিহঁতৰ কথাবোৰ গছৰ ওপৰত থকা চোৰেলজনীয়ে শুনি আছিল, আৰু চোৰেলজনীও সিহঁতৰ পিছে পিছে অদৃশ্য ৰূপত যাবলৈ ধৰিলে। পংকজে ঘৰ পাই মাক দেউতাকক সংগীতাৰ সকলোবোৰ কথা ক'লে। কথাবোৰ শুনাৰ পাছত মাকে পংকজক ক'লে, পংকজ, তুমি বহুত ভাল কাম কৰিলা, ইমান ধুনীয়া ছোৱালীজনীক সেই বদমাছটোৱে বিশ্বাসঘাতকতা কৰিলে। মাইনা, তোমাৰ ইয়াত যিমান দিনলৈকে থাকিবলৈ মন, তুমি সিমান দিনলৈকে থাকা। আৰে বাহ, এই পৰিয়ালটো ইমান ভাল, ময়ো নহ'লে ইয়াত। তাৰ পাছৰে পৰা সংগীতা পংকজৰ ঘৰতেই থাকিবলৈ ল'লে, আৰু মানুহবোৰে সংগীতাক বহুত মৰম কৰিলে। আৰু এদিন, সংগীতা, তোমাক এটা কথা কওঁ, তুমি কিন্তু বেয়া নাপাবা, তোমাক নহ'লে পংকজৰ লগতেই বিয়া পাতি দিওঁ। মাকৰ কথা জানো জীয়েকে বেয়া পাব পাৰে? সংগীতাই পংকজৰ মাকৰ কথা মানি ল'লে, আৰু কিছুদিনৰ পাছত দুয়োজনৰে বিয়া হৈ গ'ল। বিয়াৰ পাছত দুয়োজন ক'ৰবালৈ ফুৰিবলৈ গ'ল। দুয়োজন যোৱাৰ পাছতে ছোৱালীজনীয়ে এজনী মহিলাৰ ৰূপ লৈ পংকজৰ ঘৰলৈ আহিল। নমস্কাৰ, মোৰ নামটো কল্পনা, মই সংগীত মাক হয়। কিন্তু সংগীতাই দেখোন আপোনাৰ বিষয়ে মোক একোৱে কোৱা নাই। সংগীতায়েনো মোৰ কথা আপোনাক কেনেকৈ ক'ব? আচলতে সংগীতাৰ দেউতাক আৰু মোৰ এৰা এৰি হৈছিল, তেতিয়াৰে পৰা সংগীতাৰ দেউতাকে তাইক মোক লগ কৰিবলৈকে দিয়া নাছিল। ৰ'ব ৰ'ব, আপুনি নাকান্দিব, আপোনাৰ যেতিয়াই সংগীতাক লগ কৰিবলৈ মন যাব তেতিয়াই আপুনি ইয়ালৈ গুচি আহিব। কিন্তু এতিয়া তেওঁলোক ফুৰিবলৈ গৈছে, তেওঁলোক যেতিয়ালৈকে নাহে তেতিয়ালৈকে নহ'লে আপুনি ইয়াতেই থাকক। তেনেদৰেই চোৰেলজনীয়ে পংকজৰ ঘৰতেই থাকিবলৈ ল'লে। চোৰেলজনী দিনত হ'লে কল্পনাৰ ৰূপ ধৰি থাকে, আৰু ৰাতি হ'লে চোৰেল হৈ গাঁওখনত ঘূৰি ফুৰে। এদিন ৰাতি ঘূৰি ফুৰোঁতে চোৰেলজনীৰ বহুত ভোক লাগিল। আজি মোৰ বহুত ভোক লাগিছে, এই মানুহবোৰৰ লগত থাকি থাকি মই একোৱে খাবলৈ নোপোৱা হ'লো, মই বাৰু এতিয়া কি খাওঁ? তেতিয়াই চোৰেলজনীৰ নজৰ পংকজৰ ছাগলীটোৰ ওপৰত পৰিল। আজিৰ খাদ্যৰ যোগাৰ হৈ গ'ল। তাৰ পাছত চোৰেলজনীয়ে ছাগলীটো মাৰি খাই পেলালে, আৰু তেনেকৈয়ে সদায় ৰাতি চোৰেলজনীয়ে গাঁওখনলৈ ওলাই আহে, আৰু গাঁওখনৰ মানুহৰ ঘৰৰ পৰা ছাগলী হাঁহ কুকুৰাবোৰ মাৰি খাই পেলায়। তেনেকৈয়ে গাঁওখনৰ মানুহৰ ঘৰৰ পৰা জীৱ জন্তুবোৰ নাইকিয়া হৈ যোৱা দেখি মানুহবোৰৰ সন্দেহ হ'ল, আৰু এদিন গাঁওখনৰ মানুহবোৰ এঠাইত গোট খালে আৰু সকলোৱে মিলি কথা পাতিলে। গাঁওবুঢ়া দাইটি, আমাৰ গাঁওখনত যেনেদৰে জীৱ জন্তুবোৰ নাইকিয়া হ'বলৈ ধৰিছে, এনেদৰে হ'লে কিন্তু এদিন আমাৰ গাঁওখনত
দিনত মুরগি এটাও দেখিবলৈ পোৱা নাযাব কথাটো বাৰু তুমি ঠিকেই কৈছা কিন্তু আমিনো কি কৰিম জীৱজন্তুবোৰ কেনেদৰে নাইকিয়া হৈছে আমিনো বাৰু কেনেকৈ গম পাম মইতো কৈছো দুই চাৰিজন মানুহে ৰাতি গাঁওখনত পহৰা দিয়াটো ভাল হ'ব তেতিয়াহে আমি গম পাম গাঁওখনৰ পৰা জীৱজন্তুবোৰ আচলতে ক'ত নাইকিয়া হৈছে হৰেণৰ কথাটো গাঁৱৰ মানুহবোৰে ভাল পালে আৰু ৰাতি হোৱাত মানুহবোৰে পহৰা দিবলৈ ধৰিলে তেতিয়াই চোৰেলজনীয়ে পংকজৰ ঘৰৰ ওপৰত ৰূপ সলাই আছিল আৰু চোৰেলজনীক হৰেণে দেখিলে আৰে বাপৰে তাৰমানে এই সকলোবোৰ এই চোৰেলজনীয়ে কৰি আছে মই এতিয়াই গৈ গাঁৱৰ মানুহবোৰক কথাবোৰ ক'বগৈ লাগিব নহ'লে কিন্তু বিপদ হ'ব তাৰ পাছত হৰেণ তাৰ পৰা পলাবলৈ ধৰিলে কিন্তু তেতিয়াই চোৰেলজনী আহি হৰেণৰ সন্মুখতে ৰ'লহি আৰু হৰেণক ডিঙিত ধৰি ওপৰলৈ উঠাই দিলে ঐ হৰেণ যেনেকৈ হৈ আছে তেনেকৈয়ে হৈ থাকিবলৈ দে নহ'লে কিন্তু গাঁৱৰ সকলোবোৰ মানুহ বিপদত পৰিব মোক এৰি দিয়ক মোক যাবলৈ দিয়ক মই আপোনাৰ কথা কাকোৱেই নকওঁ মোক মাত্ৰ আপুনি যাবলৈ দিয়ক তাৰপাছত চোৰেলজনীয়ে হৰেণক এৰি দিলে কিন্তু হৰেণে ভয়তে কাকোৱেই একো নকলে সিফালে সংগীতাহঁত ফুৰি চাকি ঘৰলৈ আহিলে আৰু পংকজৰ মাকে সংগীতাক তাইৰ মাকৰ কথা ক'লে মোৰ মা কিন্তু মোৰ মা মৰাটো কেইবাবছৰো হৈ গ'ল এইজনী আকৌ কোন মা সংগীতাৰ কথাটো শুনি সকলোৱে বহুত ভয় খালে মা মোৰ এনেকুৱা লাগিছে এইজনী হাবিত থকা চোৰেলজনী হয় মই আৰু সংগীতাই যেতিয়া হাবিত কথা পাতি আছিলো তেতিয়া সম্ভৱ সেই চোৰেলজনীয়ে শুনিলে আৰু আমাৰ পিছে পিছে আহি আমাৰ ঘৰ ওলালেহি তেতিয়াই তালৈ কল্পনা আহিল আৰু কল্পনাক দেখি সকলোৱে বহুত ভয় খালে আৰু তেতিয়াই সংগীতায়ে ক'লে আৰে মা তুমি ইমান দিনৰ মূৰত ভালেই কৰিলা তুমি ইয়ালৈ গুচি আহিলা দেউতাইতো তোমাক লগ কৰিবলৈকে নিদিয়ে এইজনীয়ে চাগে মোক চিনিয়েই পোৱা নাই ভালেই হ'ল মোৰ নাটকখন আৰু কেইদিনমান চলিব মাইনা মোৰ ভালেই তেনেদৰেই চোৰেলজনীয়ে আকৌ পংকজৰ ঘৰতেই থাকিবলৈ ল'লে এদিন পংকজ গাঁৱৰ ফালে গৈ আছিল তেতিয়াই হৰেণে পংকজক দেখিলে আৰু তাক ওচৰলৈ মাতিলে পংকজ ভাই তোমালোকৰ ঘৰত যে আছে তোমালোকৰ শাহুজনী সেইজনী আচলতে এজনী চোৰেল হয় হৰেণ ভাই তুমি বাৰু কেনেকৈ গম পালা পংকজ ভাই মই নিজ চকুৰে দেখিছোঁ সেই চোৰেলজনী বহু ৰূপীয়া চোৰেল হয় সেই চোৰেলজনীয়ে মোক ধমকিও দি থৈছে হৰেণ ভাই আমি এতিয়া সকলোৱে মিলি কিবা এটা উপায় উলিয়াব লাগিব সেই চোৰেল শাহুজনীৰ পৰা হাত সাৰিবলৈ আমি এই চোৰেলজনীৰ পৰা হাত সাৰিবলৈ পাহাৰত থকা বাবাজনক মাতি আনিব লাগিব কিন্তু সেই বাবাজনক আনিবলৈ কোন যাব তাৰ পাছত পংকজ আৰু হৰেণে বাবাজনক আনিবলৈ গুচি গ'ল সিফালে চোৰেলজনীয়ে সকলোবোৰ কথা গম পালে আৰু সেইবাবে পংকজৰ মাক আৰু ঘৈণীয়েকক এজোপা গছত বান্ধি থলে মই এতিয়া তহঁতক সুধাই নেৰো কাৰণ গাঁৱৰ মানুহবোৰে মোৰ কথাবোৰ গম পালে মানুহবোৰে মোক মাৰি পেলোৱাৰ আগতেই মই এতিয়া তহঁতক মাৰি পেলাম চোৰেল তোৰ যদি মাৰিবলৈ মন গৈছে তেতিয়াহ'লে তই মোকেই প্ৰথমে মাৰ কিন্তু তই মোৰ পৰিয়ালটোক একো নকৰিবি হয় নেকি তেতিয়াহ'লে মই তোকেই প্ৰথমে মাৰো তাৰ পাছত এটা এটা কৰি সকলোকে মাৰি পেলাম হ'বনে বাৰু সংগীতা তেতিয়াই তালৈ পংকজ আৰু হৰেণে পাহাৰৰ বাবাজনক লৈ আহিলে আৰু সিহঁতক দেখি চোৰেলজনীয়ে ক'লে অ' তাৰমানে তহঁতে মোৰ পৰা সাৰিবলৈ পাহাৰৰ পৰা এই বাবাজনক লৈ আহিছ চোৰেলজনীৰ কথা শুনি বাবাজনৰ বহুত খং উঠিল আৰু বাবাজনে লগে লগেই মন্ত্ৰ মাৰিলে আৰু মন্ত্ৰ মৰাৰ লগে লগেই চোৰেলজনী জ্বলি ভস্ম হৈ গ'ল তেনেদৰেই পংকজৰ পৰিয়ালটো আৰু গাঁৱৰ মানুহবোৰে চোৰেলজনীৰ পৰা হাত সাৰিলে।